সেনা জোৱানৰ পচন্দ চৰখাই যেন হিতাহিত জ্ঞান হেৰুৱালে নগাঁও টাউনৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া উৎপল বৈশ্যই। সেয়ে এবাৰ উৰহৰ খং ভগাধাৰী জাৰিলে বিষয়াগৰাকীয়ে। দেওবাৰে নিশা নগাঁৱৰ ফটো সাংবাদিক পাপু পেটেলক আৰক্ষী বিষয়াগৰাকীয়ে বিনা দুখত মাধমাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে। আজিৰ পৰা কিছুদিন পূৰ্বে খোজকাঢ়ি কেদাৰনাথ দৰ্শন কৰি সমগ্ৰ অসমৰ সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰা পাপু পেটেলক দেওবাৰে নিশা আৰক্ষীয়ে বিনা কাৰণত মাধমাৰ কৰা কাৰ্যই সমগ্ৰ নগাঁৱতে চঞ্চল্যৰ সৃষ্টি কৰিছে। উল্লেখযোগ্য যে নগাঁৱৰ বসন্ত উৎসৱত উৎপল বৈশ্য নামৰ এগৰাকী আৰক্ষী বিষয়াক কান্তলেশ্বৰ শুনাইছিল এগৰাকী সেনা জোৱানে। নমস্কাৰ, মোৰ নাম পাপু পেটেল। যোৱা ৰাতি আমাৰ ঘৰৰ ওচৰতে মানে দেউতাৰ লগত কাজিয়া হ'ল। কাজিয়াটো মই মানে কাজিয়া বেছি হ'ল বুলিকে মানে দেউতাক ক'লোঁ কি আপুনি ইয়াৰ পৰা গুচি যাওক, ইয়াত থাকিব নালাগে, ইয়াত থাকিলে মানে কাজিয়াটো বাঢ়ি যাব, আপুনি ইয়াৰ পৰা গুচি যাওক। দেউতা গুচি গ'ল। দেউতা গুচি যোৱাৰ পিছত এক ডেৰ ঘণ্টা পৰত ডেৰ ঘণ্টামানৰ পিছত পুলিচ আহিছে মোৰ ঘৰত, আহি পেলাই মানে দৰ্জা চৰাত লাট মাৰি পেলাই মোক কৈছে বল থানালৈ তই যাব লাগিব, ৰাজন কোন হয় তোৰ? কৈছোঁ ৰাজন মোৰ দেউতা হয়। কাজিয়া লাগিছিল, কাজিয়াটো মই এৰাই দিছোঁ, দেউতাক কৈছোঁ ইয়াৰ পৰা গুচি যা। তাৰপিছত পুলিচে মোক কৈছে তই থানাত যাব লাগিব, বল মোলো এতিয়া থানাটোত গাড়ীটোত। কৈছোঁ ঠিক আছে বলক। গাড়ীত বহাই লৈ মোক পেটত চাৰিটা ঘোচা মাৰিছে, চৰ মাৰিছে। মই সুধিছোঁ মই কি কৰিছোঁ, মোক মোৰ ক্ৰাইমটো কি, মই কাৰ লগত কাজিয়া কেচকাল কৰিছোঁ, মোৰ ক্ৰাইম কি, সেইটো কাৰণে কিহৰ কাৰণে মোক মাৰি আছে? কৈছে তই থানাত যাব লাগিব। কৈছোঁ মই থানাত যাম ঠিক, কিন্তু মোৰ লগত মাৰপিট কিহৰ কাৰণে কৰি আছে, একো নকয়। মই বোলো তাত লৈ গৈছে, তাত লৈ যোৱাৰ পিছত আকৌ মেডিকেল কৰাইছে, মেডিকেল কৰাই পেলাই থানাত আধা ঘণ্টামান বহাই ৰাখিছে। আকৌ সিহঁতৰ গাড়ীত আকৌ মোক ধৰাত এৰি থৈ গৈছে সদৰ থানা। জানামতে টি এছ আই টি এছ আই মানুহ পঠিয়াইছিল মোক, মানে কৈছে তোৰ দেউতাই কাজিয়া কৰিছে, তই এতিয়া থানালৈ যাব লাগিব। মই কৈছোঁ ঠিক আছে, মোক বিনা দুখত মোৰ ক্ৰাইমটো কওক, যে মোক মাৰপিট যে কৰিছে, মোক মোৰ লগত কিহৰ কাৰণে মাৰপিট কৰিছে, মোক যে মাৰিছে বিনা মতলবৰ মাৰিছে। মোক কৈছোঁ মোৰ ৰেকৰ্ড শুনক, ওচৰে পাছৰ মানুহৰ পৰা ৰেকৰ্ড শুনি লওক, মোৰ কেনেকৈ ল'ৰা, মই কাজিয়া কেচকাল কৰোঁ, কিবা কৰোঁ। মোৰ এই ৰিচেণ্ট মই কেদাৰনাথৰ পৰা খোজকাঢ়ি আহিছোঁ, মই তাৰ পৰা অহাৰ পিছত মই এনেকুৱা কাজিয়া কেচকাল কৰিম নেকি? গোটেই ৰাতি মই কান্দিছোঁ, গোটেই ঘৰত গৈছে, য'ত যেনেকুৱা পাইছে লাট চাট মাৰি পেলাই বাচন তাচন পেলাই দিছে, মানে ভাত খোৱা ক্ৰিমিনেলৰ নিচিনা, এনেকুৱা ক্ৰিমিনেলকো নকৰে, মানে পেটত মাৰিছে, জোৰে জোৰেকৈ মাৰিছে, তিনিটা চাৰিটা পিছত। মই খালি ন্যায় বিচাৰোঁ, মানে মোক যে মাৰিছে কিহৰ কাৰণে মাৰিছে সেই বস্তুটো মই জানিব বিচাৰিছোঁ। মই বোলে কিবা ক্ৰাইম কৰিছোঁ, কাৰোবাক গালিও এটাও যদি পাৰিছোঁ মই, তবু কথা বেলেগ, একো নিৰোষী মই এনেই এনেই মোক লৈ গৈ মাৰপিট কৰিছে, আকৌ বহাই ৰাখিছে থানাত আধা ঘণ্টা, কালি মই ভাত খাব পৰা নাই। নেতৃত্ব টি এছ আই আছিল, জানামতে টি এছ আই ব্ৰাঞ্চৰ।